কবিতাৰ শিৰোনাম পূজনীয় ককাইদেউ তই কুশলে থাক। ৰচনা বিনোদ বৰুৱা, আবৃত্তি হেমন্ত ওজা কলিতা। ককাইদেউ তই কুশলে থাক, পিতাইৰ পিছতে তই ককাইদেউ। একে আইৰ অমৃত খাই খাই তয়ো বাঢ়িলি, ময়ো তোৰ পিছে পিছে। তোৰ জন্মৰ বহু বছৰৰ পিছতহে আইৰ উদৰলৈ মই আহিছিলোঁ। নুমলীয়া বুলি আলসুৱা কৰিলি এটাই মিলি। তোৰ পিঠিতেই আছিল প্ৰথমটো ভ্ৰমণ, তোৰ পিঠিতে আপোনা আপুনি সৰিছিল হেঙুন। ককাইদেউ তই কুশলে থাক। শিলিখাৰ গুটি ডিঙিত লাগোতে তই চটফটাই তোৰ আঙুলিৰে উলিয়াই আনিছিলি। যিদিনা আঙুলিজনীৰ লাঠিত উফৰি পৰিছিলো, তই ঢপলিয়াই আহি কোলাত লৈছিলি। পুখুৰীত পৰোতে তোৰ বুকুতে সোমাই পাৰলৈ আহিছিল। তই শুকাই মোৰ বুকুখন হেঁচি হেঁচি মুখেৰে পানীবোৰ উলিয়াই দিছিলি। চিঞৰত গগন ফালি মোক তোৰ কান্ধত শুৱাই ঘৰলৈ ঢপলিয়াইছিলি। মই বাচিলো তোৰ কাৰণে। ককাইদেউ তই কুশলে থাক। মোৰ জ্বৰ হওঁতে উৰে নিশা তই ভৰণ দি উজাগৰে আছিলি। ভোজৰ পাতত তোৰ কাষতে বহুৱাই মাছৰ কাঁইট বাচি এগৰাহ এগৰাহকৈ খুৱাই দিছিলি। মোক পঢ়া ঠাইত বহুৱাই তই ডাঙৰি আনিছিলি। স্কুললৈ যোৱা প্ৰথম দিনটোত তই হাতত ধৰি বুজাই বৰাই থৈ তই তেতেলীজোপাৰ ছাট মোলৈ ৰৈ আছিলি। মোৰ শৈশৱ কালছোৱা তোৰ দুবাহুৰে ৰামধেনুৰ দৰে আৱৰি আছিলি ককাইদেউ। মই প্ৰত্যেকবাৰ উত্তীৰ্ণ হওঁতে পিঠিটো মুখাৰি দিছিলি। ককাইদেউ তই নিজৰ কথা পাহৰি আছিলি। তোলৈ তই একো নেখাছিলি। মোক নুমলীয়া নুমলীয়া বুলি কৈ ডাঙৰ কৰিলি। নাঙল ধৰিবলৈ নিদিলি, ওপৰ চকুৱা উঠিব বুলি পথাৰত নামিবলৈকে নিদিলি। এতিয়াও তই মোক অকৃত্ৰিম মৰম কৰ। নহলেনো পিতাইৰ ভেটিটো ভাগ কৰি ভালৰ ভাল মাটিডোখৰ মোলৈ ৰাখনে? ঘৰলৈ আহিলে পোনছাতে তই মোলৈ হাঁহৰ মঙহ আন। মজিয়াত বহি মোৰ মুখখনলৈ মোক নেদেখুৱাকৈ চাও। ককাইদেউ এতিয়া মই ডাঙৰ হলো, চাকৰি কৰো, চহৰত থাকো, বিয়া পাতিলো, ল'ৰা ছোৱালী হ'ল। এতিয়াও মোলৈ তোৰ আগৰ দৰেই মৰম। পিতাই গ'ল, পিতৃহীন মই। তই আছ ককাইদেউ, মোৰ বুকুখন এতিয়াও ডাঠ হৈ আছে। তই কুশলে থাক ককাইদেউ, কুশলে থাক।